নমস্কাৰ। আজি মই চুকাফাৰ বিষয়ে দুই এটা কথা ক'বলৈ ওলাইছোঁ। চুকাফা আছিল বৰঅসমৰ প্ৰতিষ্ঠাতা, গতিকে বৰঅসমৰ প্ৰতিষ্ঠাতা হিচাপে আমি তেওঁৰ বিষয়ে জনাটো উচিত। এই গোটেইখিনি সময়ত এডৱাৰ্ড গেটৰ আছাম হিষ্ট্ৰী পালোৱা হৈছে। গতিকে চুকাফা আছিল এজন চান বংশ লোক, চান বংশ বা টাই বংশ। তেওঁ বসবাস কৰিছিল মাওলুং নামে এডোখৰ ঠাইত। মাওলুং বৰ্তমান পৰে উত্তৰ ম্যানমাৰ। 1215 চনত তেওঁ মাওলুং পৰিত্যাগ কৰিবলৈ চিন্তা কৰে আৰু লগত তেওঁ লৈ আহিছিল 4 জন মন্ত্ৰী আৰু 9,000 মানুহ। লগতে আনিছিল 2টা হাতী আৰু 300 ঘোঁৰা। গতিকে 13 বছৰ কাল তেওঁ পাটকাই পাহাৰৰ আশে পাশে অনাই বনাই ফুৰিছিল, কিন্তু ক'তো স্থিতি ল'ব পৰা নাছিল। মাজে মাজে 2-1খন নগা গাঁও তেওঁলোকে জয় কৰি আহিছিল। 1228 চনত তেওঁ খামজাং বুলি এডোখৰ ঠাই পালে। খামজাং বৰ্তমান ম্যানমাৰৰ কাচিন প্ৰদেশত পৰে। তাতে এখন নদী আছে খাম নাম জাং। এই নদীখন তেওঁলোকে ভূৰত পাৰ কৰে। এই নদীখন পাৰ হৈ আহি তেওঁলোকে পালেহি নংয়াং হ্ৰদ। নংয়াং হ্ৰদ হ'ল লেক অফ ন' ৰিটাৰ্ণ। এই লেক অফ ন' ৰিটাৰ্ণ বৰ্তমান ম্যানমাৰত পৰে। হ্ৰদৰ ওচৰে পাজৰে, এই লেক অফ ন' ৰিটাৰ্ণ হ্ৰদৰ ওচৰে পাজৰে বহুতো নগা বসতি আছিল, বৰ্তমানো আছে। নগাবিলাকে তেওঁলোকক বাধা দিবলৈ চেষ্টা কৰিছিল, কিন্তু আহোমসকলে তেওঁলোকক বশ কৰিছিল। এই নতুনকৈ জয় কৰা ঠাইবিলাক এজন মন্ত্ৰীক দি চুকাফাই আগবাঢ়ি গৈ থাকিল। তেওঁ অতিক্ৰমী কৰি পালেহি ডাংকা ওৰাং খাম হান পুং আৰু অৱশেষত নামৰূপ। নামৰূপ আছে তিনিচুকীয়াত, নামৰূপত সাৰ কাৰখানা আছে। তাৰ পাছত তেওঁ নামৰূপৰ পৰা চেঁচা নৈ পাৰ হৈ দিহিঙৰ ফালে উজাই গৈ থাকিল। চেঁচা নৈ ডিব্ৰুগড়ত পৰে আৰু দিহিং নৈও ডিব্ৰুগড়ত পৰে। দিহিং নৈ ওপৰৰ ফালে মানে উজাই গৈ থাকিল, কিন্তু উজাই গৈ তেওঁ দেখা পালে যে এই ঠাইবিলাক থকাৰ উপযোগী নহয়। গতিকে ভটিয়নী যাত্ৰা আৰম্ভ কৰিলে। তেওঁলোকে আহি পালেহি টিপাম। টিপাম বৰ্তমান নাহৰকটীয়াত পৰে, ডিব্ৰুগড়ৰ নাহৰকটীয়া অঞ্চলত পৰে। 1236 চনত তেওঁ মুকলুং চেখৰুলৈ যায়। তাত তেওঁ 2 বছৰ থাকে। মুকলুং চেখৰু খুব সম্ভৱ ব্ৰহ্মপুত্ৰৰ উত্তৰ দিশত আছে। 1240 চনত সেই অঞ্চলত বান হোৱাৰ কাৰণে তেওঁ হাবুঙলৈ গমন কৰে। হাবুং আছে বৰ্তমান ধেমাজিত পৰে। তাত তেওঁ 2 বছৰমান থাকে। বানপানীয়ে তেওঁলোকক আকৌ ঠাই সলাবলৈ বাধ্য কৰে। 1247 চনত তেওঁলোক গৈ পায় দিখৌ নৈৰ মুখ পালেগৈ। এই দিখৌ নৈৰ মুখকে আজি দিনত আমি দিখৌমুখ বুলি জানো। দিখৌমুখ শিৱসাগৰত পৰে। তাৰপাছত চুকাফাই তেওঁলোক আগুৱাই গৈ লিগিৰি গাঁও পালে। লিগিৰি গাঁও খুব সম্ভৱ গড়গাঁও ওচৰে পাজৰে আছে, বেছি দূৰ নহ'ব। লিগিৰি গাঁৱৰ পৰা চুকাফাই শিমলুগুৰিলৈ গমন কৰে। শিমলুগুৰি অঞ্চলটো নাজিৰা শিৱসাগৰত পৰে। ইয়াত থাকোঁতে চুকাফাই
নামদাঙৰ ওচৰে পাজৰে থকা অঞ্চলৰ মানুহখিনি বশ কৰিব বিচাৰিছিল, কিন্তু সিহঁতৰ সংখ্যা বেছি থকাৰ কাৰণে একো কৰিব নোৱাৰিলে। 1253 চনত চুকাফাই চৰাইদেউলৈ উঠি গ'ল, তাতে ৰাজধানী পাতিলে আৰু বৰ অসমৰ প্ৰতিষ্ঠা কৰিলে। তাৰ বাবে দেওধাৰসকলে ভগৱানৰ ওচৰত পূজা অৰ্চনা কৰিলে আৰু 2টা ঘোঁৰা বলি দিলে। সেই সময়ত আহোমসকলৰ নতুনকৈ প্ৰতিষ্ঠা কৰা দেশখনৰ ওচৰে পাজৰে মৰাণসকলে আৰু বৰাহীসকলে শাসন কৰিছিল। এই মৰাণসকল আৰু বৰাহীসকলক আহোমসকলে বশ কৰিলে আৰু নিজৰ তলতীয়া কৰিলে। আৰু ইয়াৰ পাছতে আহোমসকলে বৰ অসমৰ প্ৰতিষ্ঠা কৰিলে আৰু 600 বছৰ ৰাজত্ব আৰম্ভণি হ'ল। নমস্কাৰ, ধন্যবাদ।